বস্ত্ৰালয়। আজি মই আহিছোঁ আমাৰ শুৱালকুছিৰ বস্ত্ৰ উদ্যানলৈ। আৰু আপোনালোকে যদি শুৱালকুছিলৈ আহি পোৱা নাই, যদি আহে কেতিয়াবা এই উদ্যানখনলৈ আহিবলৈ নাপাহৰিব, ইয়াত এপাক সোমাই যাব। আহকচোন, দেখুৱাওঁ আপোনালোকক আমাৰ শুৱালকুছিৰ বস্ত্ৰ উদ্যানখন। চাওক কি ধুনীয়া পৰিৱেশ! আপোনালোকে যদি ঘৰত কেতিয়াবা এনেই থাকে, ইয়াত আহি সময় কটাব পাৰে। আৰু আপোনালোকৰ যদি কণ কণ শিশু আছে, তেওঁলোককো লৈ আহি ইয়াত খেলিব দিব পাৰে। ক'ভিডৰ বাবে পাৰ্কখন বন্ধ আছিল, যদিও এতিয়া খোলা দিছে। যিহেতু মানুহ আহিছে, মানুহ ইয়াত কম আছে, তথাপিও কিছুদিন পিছত ইয়াত মানুহ বহুত হয়। এইকেইটা আপোনালোকে সঁচাৰ গৰু বুলি নাভাবিব, এইকেইটা হৈছে বস্ত্ৰ উদ্যানত থকা গৰুৰ প্ৰতিমূৰ্তিহে। এয়া চাওক, এই দুজনী হৈছে আইতা। এই আইতা দুজনীৰ প্ৰতিমূৰ্তিয়ে আমাৰ অতীতৰ কথা সোঁৱৰাই দিয়ে। এয়া চাওক, এয়া হৈছে আমাৰ শৈশৱৰ স্মৃতি। বৰ্তমান এয়া খেল দেখিবলৈ পোৱা নাযায় যদিও তাৰে ইয়াৰ সংৰক্ষণৰ কাৰণে ব্যৱস্থা কৰা হৈছে। ইয়াত খেলা ধূলাৰো বিভিন্ন ব্যৱস্থা আছে কণ কণ শিশুসকলৰ। আপোনালোকৰো শিশুসকলক লৈ আহি খেলিব পাৰে। ইয়াত এয়া চাওক, মোৰ মাইনাজনী আৰু ভাগিনজনীক মই লৈ আহিছোঁ খেলিবৰ বাবে। এই খেলি আছে ইয়াতে। এই ৰেড কালাৰৰজনী মোৰ ভাগিন হয়, ৰেড কালাৰ পিন্ধাজনী। আৰু এতিয়া মোৰ ছোৱালীজনী আহিব, এইয়া হোৱাইট কালাৰ পিন্ধাজনী মোৰ ছোৱালী। এনেকৈ খেলিব পাৰে, আপোনালোকৰ শিশুসকলক লৈ আহিব পাৰে ইয়াত, আনি ইয়াত খেলিব দিব পাৰে। এয়া চাওক, মোৰ মাইনাই ইয়াত বিন্দাছ খেলি আছে। এটাই উঠি আছে, এইখনত উঠিব পৰা হৈছে। এতিয়া গৈ আছে তাই লাহে লাহে। তাই কি ফূৰ্তি ইয়াত উঠিব পাৰে! তো এতিয়া বলক আমি পাৰ্কখনৰ ভিতৰত থকা প্ৰতিমূৰ্তিবোৰ দেখাওঁ। এয়া হৈছে মুগা কটা দৃশ্য। অতীতত এনেদৰে মুগা কটা হৈছিলে। তলত এয়া হৈছে এৰী, মুগা আৰু পাটৰ সূতাটো কেনেদৰে তৈয়াৰ কৰা হয় তাৰ এইটো দৃশ্য দেখুৱাইছে, এইটো মেছেজ দিব বিচাৰিছে। এইটো হৈছে পাটৰ কাপোৰ। এয়া হৈছে মুগা কটাৰ পিছত মুগাৰ সূতাটো ইয়াত এনেকুৱাকৈ এই চাৰ্কিটোত মেৰুৱা হয়। এই মুগা সূতাটো এইখন বহনি বুলি কয়, এনেকুৱাকৈ ইয়াত দি মুগা সূতাটো লোৱা হৈছে। আৰু এইটো হৈছে এই সূতাটো এনেকুৱাকৈ যঁতৰৰ দ্বাৰা মুহুৰাত লোৱা হৈছে। এই সূতাটো এতিয়া ড্ৰামত বাতি কাঢ়িছে। এয়া বাতি কাঢ়াৰ পিছত নৰজত বাতি কৰাৰ পিছত শালত কেনেদৰে ফিটিং কৰা হয় সেইটো দেখুৱাব। এইটো হৈছে বাতি কাঢ়ি আছে। এইটো হৈছে খেৱা বোৱা কৰাৰ দৃশ্য, কিন্তু তাত বিজুতিৰ বাবে আপোনালোকক ভালদৰে দেখুৱাব পৰা নাই। এইটো হৈছে বোৱা গোঁঠা, মানে আমাৰ শালৰে এইটো কাম, বোৱা বনোৱা হয় এনেকুৱাকৈ। এইখন হৈছে শাল। ইয়াতে মানে এই গোটেইবোৰ যে দেখুৱালোঁ, এই সূতাখিনিৰ কাৰণে ইয়াত কৰা হৈছে বাতি কাঢ়ি। এই নৰেষ্টত এই সূতাবোৰ মেৰুৱা হৈছে। এইখন হৈছে শাল, আমাৰ শুৱালকুছিৰ বস্ত্ৰশিল্পৰ এইটো হৈছে মেইন শিল্প। নামেই য'ত চিনাকি। এইটো হৈছে আমাৰ অতীতৰ চিন ঢেঁকী। এইটো এতিয়া বৰ্তমান প্ৰায় দেখিবলৈ পোৱা নাযায়ে, কিছুসংখ্যক ঘৰতহে দেখিবলৈ পোৱা যায়, এতিয়া যিহেতু মিক্সি আহিছে। এইখিনি হৈছে পাট আৰু মুগাৰ কাপোৰ।
আৰু এইবোৰ হৈছে এই কাপোৰত মৰা চানেকি বা ডিজাইন, ফুলৰ ডিজাইন, বুটাৰ ডিজাইন, এইবোৰ ইয়াত আৰিত দেখুওৱা হৈছে। এয়া চাওক পাৰ্কখনো কি মনোমোহা দৃশ্য। আপোনালোকে শুৱালকুছিলৈ আহিলে নিশ্চয় ইয়ালৈ সোমাই যাব। এইবাৰ আমি দেখুৱাম আপোনালোকক বাহিৰৰ দৃশ্যটো। এইখন হৈছে বস্ত্ৰ উদ্যানৰ গেটখন, আৰু ইয়াৰ নিচেই ইয়াৰ লগতেই লাগি আছে আমাৰ শুৱালকুছিৰ গেটটো, মেইন গেটটো। শুৱালকুছিলৈ আহিলে যিটো দেখা পায় এইটোৱে হৈছে আমাৰ শুৱালকুছিৰ মেইন গেট, মূল প্ৰৱেশ দুৱাৰ। ইয়াৰ লগতে এখন ৰেষ্টুৰেণ্টো আছে, এতিয়া আমি তালৈ যাম। যিহেতু মাইনাহাতৰ খেলি খেলি ভোক লাগিছে, তাৰ বাবে আমি ৰেষ্টুৰেণ্টখনত গৈ অলপ কিবা খাম। এয়া চাওক মাইনাই খাই আছে, লগতে ময়ো খাই আছোঁ। আপোনালোক শুৱালকুছিলৈ আহিলে নিশ্চয়কৈ এই বস্ত্ৰ উদ্যানখনত সোমাব, আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।